আজিকালি ঢুকুয়া কনাথ এনে দেখুন, ও তাই মনে মনে গুয়াহাটি গোল বলি শুনিছুন, পিছে যি গল গল ঢুকুয়া কনাথ কেইটা যি গল গল আমার লড়া কেইটা আমার স্বাগতম জানাইছো। আজি মই সন্ধিয়া আহিছো ঢুকুয়াখানাত কেন্দ্রীয় টাউন ৰঙালী বিহুত। আজি সন্ধিয়া আকর্ষণ হৈছে আজিৰ চক্ৰপাতলৈ যাম আমি, আহক ভিডিঅ'ত আৰম্ভ কৰো। প্ৰথমতে মই এটা কথা সুধিলো, ঢুকুৱাখানা কি খবৰ? জোৰকে চিঞৰটো লাগে প্ৰথমতে। প্ৰথমতে ভাল লগা কথাটো হৈছে ইমান ধুনীয়াকে আচলতে পিন্ধি আমাৰ অসমীয়া পৰম্পৰা ৰক্ষা কৰি এইবছৰ প্ৰথম পাইছো মই। আপোনালোকৰ কাৰণে এটা হাত চাপৰি লাগে নিজৰ কাৰণে। আৰু ঢুকুৱাখানা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ লগত জড়িত সম কৰ্মকৰ্তা উপস্থিত ৰাইজলৈ মোৰ ফালৰ পৰা পলমকৈ হ'লেও ৰঙালী বিহু লগ জনাইছোঁ। আৰু আহিয়ে কিবা ঘৰুৱা ঘৰুৱাই লাগি আছে। স্বৰাজ আছে আগৰ পুৰণা চিনাকি, দেহতাক পাইছোঁ, বাকীসকলক লাষ্টত পাম। আৰু মোৰ নিজৰ দাদাও আছে ইয়াত থানাতে, যিটো দা মোৰ নিজৰ ককাইদেউ। আৰু ইমান দূৰৰ পৰা আহিছোঁ, বিহু বিহু লাগিবনে? তুমি তুমি সকলোতে কেই ধেমালি।
মিক্স মাষ্টাৰিং অলপ গুণগুণ আছে প্ৰথম শুনিছেনে চাই হ'ব কৰবাত কিবা গ'ল কৰবাত বেছি গ'ল
লৰাবোৰ জিকি আছে হয়নে ছোৱালীবোৰ হাঁহিলে কিন্তু ঢকুৱাখানাৰ নাচনীয়ে থিয় হৈ নাচিব জানেনে ঠিক আছে এবাৰ চাওঁ নাচনি নাচি Thank you.
ঠিক আছে শুনিছে না চাই লো আমার গানটো আর্সক মই লিখাই দি গীত প্রণয় মিউজিক করেছিলেন সচিন ডাইরেকশন তুমি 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 লগা প্রতিটো আবেলি তুমি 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 লগা প্রতিটো ধেমালি বুঝানো বুঝাইতি প্রেমরে রাগিনী তাৰপিছত বিহু ঢকুৱাখানত মোবাইলৰ ফ্লেচ লাইট জ্বলাব পাৰে একেলগে জ্বলাই দিয়ক সকলোৱে ইমান গৰম হ'লে নহ'ব
We'll be right back.